Hello dear aspirants, hello dear students and welcome to the official channel of Adverb 24/7 Northeast. Swagatam jan sokolke Adverb 24/7 Northeast official YouTube platform like with me Shubham sir, your English faculty here on this platform. Students আপোনালোকে district course JAA পৰীক্ষাৰ বাবে প্ৰিপেয়াৰ কৰি আছে, গুৱাহাটী হাই কোৰ্ট পৰীক্ষাৰ বাবে প্ৰিপেয়াৰ কৰিছে, সেইভাবে আপোনালোকে এই ভিডিওটো ক্লিক কৰিছে। আপোনালোকে মোৰ ইউটিউবৰ ক্লাसेছখিনি যদি ইতিমধ্যে ফলো কৰা হোৱা নাই, এই প্লেলিষ্টটো এই ক্লাছৰ প্লেলিষ্টটো আপোনালোকে সেভ কৰি লওক যাতে আপোনালোকে আগৰ ক্লাছেছবোৰ আজিৰ ক্লাছৰ লগতে আপকামিং ক্লাছেছখিনিও ইউটিউবত ফ্ৰী অফ কষ্ট আপোনালোকে চাব পাৰে। এতিয়া সেই কেজন ষ্টুডেন্ট যোনে ইংলিছত অকনমান মাৰ্কছৰ কাৰণে এক্সামত মাৰ্ক খাই যায়, এক্সামত তেওঁলোকে বাকি সব ঠিক কৰি পাৰে, ইংলিছত উইকনেছৰ কাৰণে তেওঁলোক সদায় পিছ পৰি ৰৈ যায় গভৰ্ণমেণ্ট এক্সামছবোৰ ক্লিয়াৰ কৰোঁতে, তেওঁলোকৰ বাবে যোনটো ষ্টুডেণ্টছবোৰৰ পৰা এটা ৰিকুৱেষ্ট আহি থাকে যে স্যাৰ এটা আমাক একদম বেসিক্সৰ পৰা বুজি পোৱাকে একদম এডভান্স লেভেল কুৱেশ্যনছখিনি লৈকে গোটেইখিনি আমাৰ ইংৰাজী কনচেপ্ট যাতে ক্লিয়াৰ হৈ যায়, আমি যাতে লাইফত এক্সাম এটাত বহি পেলাই ইংলিছটোত যাতে ভয় কৰিব লগা নহয়, সেইটোৰ বাবে আমাক অলপমান ক্লাছেছ কৰাই দিয়ক। সেইখিনি ষ্টুডেণ্টৰ বাবে যাৰ ইংৰাজীটো উইক, যাৰ ইংৰাজী উইকনেছৰ কাৰণে এক্সামটো ক্ৰেক নোহোৱাকৈ ৰৈ যায়, সেই কেইজন ষ্টুডেণ্টৰ কাৰণে এই বেচটো যোনটো মই আপোনালোকক কৈ আছিলোঁ এই যোৱা কেইদিনমান ক্লাছেছত যে এটা বেচ লৈ আহিম, এই বেচটো ইতিমধ্যে আপোনালোকৰ বাবে বেচত ষ্টৰত আপোনালোকে এভেইলেবল পাই যাব আমাৰ Adverb 24/7 এপত। এতিয়া বৰ্তমান গুৱাহাটী হাই কোৰ্ট JAA এইম ইংলিছ বেচটো আপোনালোকৰ বাবে লাইভ কৰা হৈছে, মুকলি কৰা হৈছে। প্ৰাইচটো মই আপোনালোকৰ পৰা একো লুকুৱাই ৰখা নাই, আপোনালোকৰ সন্মুখত আছে, প্ৰাইচটো আপোনালোকে চাই ল'ব পাৰে। মোৰ যোনটো কোড আছে Y577, এই কোডটো এপ্লাই কৰি আপোনালোকে এই বেচটো জইন কৰিব পাৰিব for only ₹399। ইয়াৰে গোটেই ষ্টাডি প্লেনটো আপোনালোকে এপত গৈ এবাৰ চাই ল'ব পাৰিব, এই কোডটো এপ্লাই কৰি দিব, তেতিয়া আপোনালোকে লোৱেষ্ট পসিবল প্ৰাইচ 399 জইন কৰিব পাৰে। কিবা যদি কোৱেৰি আছে এই ফোন নম্বৰটোত কল কৰি ট্ৰাই কৰি চাব আৰু এপতো গোটেই ডিটেইলছখিনি পাব। 12 তাৰিখৰ পৰা আমি এই বেচটো ষ্টাৰ্ট কৰিম। Adverb 24/7 এপৰ লিংকটো এই ভিডিঅ'ৰ তলত ডেসক্ৰিপচন বক্সত দিয়া আছে, লিংকটোত ক্লিক কৰি আপোনালোকে এই বেচটো জইন কৰিব পাৰে। বলক আজি আমি 30 questions in 30 minutes এটেম্প কৰো। আমি আজি 30 মিনিটৰ ভিতৰত 30টা প্ৰশ্ন সলভ কৰিম এই ক্লাছটোত। বলক ষ্টাৰ্ট কৰিছো সেশনটো। 30 very important questions for your English preparation for the exam. Let's see. Scientists at the University College London say they have dash water vapor in the atmosphere of K218b, an exoplanet twice the size of our own globe. Eta fill in the blanks or প্ৰশ্ন হয়। এই fill in the blanks or প্ৰশ্নটোত আমাক সুধিছে কোনটো শব্দ ইয়াতে কাৰেক্ট হ'ব। এতিয়া চাওক, water vapor atmosphereত পাইছে কোনোবা এটা exoplanetত। exoplanet মানে কি আমাৰ solar systemৰ বাহিৰত থকা কোনোবা এটা গ্ৰহ, ঠিক আছে, হেতুক আমি exoplanet বুলি কওঁ। এতিয়া তাতে পানীৰ যোনটো ভাপ হয়, ওয়াটাৰ ভেপাৰ হয়, হেতু বিচাৰি পাইছে বুলি কৈছে সেই প্ল্যানেটৰ এটমস্ফিয়াৰত বিচাৰি পাইছে ন। তাৰ মানে কি এই সাইন্টিস্ট কেজনে এই বস্তুটো ডিটেক্ট কৰিছে, আগতে যোনটো বস্তু আছিল না নাই গম পোৱা নাছিল, হেতু ডিটেক্ট কৰিব পাৰিছে। সো আমাৰ কাৰেক্ট ওয়াৰ্ডটো ইয়াতে ডিটেক্টেড হ'ব, বি ইজ দ্য কাৰেক্ট ওয়াৰ্ড, है ना। নেক্সট কোৱেশ্চন লৈকে যাও। Earlier this week, Finance Minister Nirmala Sitharaman listed out a host of factors at play behind the dash slide in sales being experienced by India's auto sector. Edia sauk, slide in sales, dash slide in sales বুলি কৈছে, ঠিক আছে। এতিয়া বস্তুটো হল শব্দকেইটা আমাক দিছে ইনসাইট। ইনসাইট মানে কি, যেতিয়া আপোনাৰ কিবা এটা টপিক, কিবা এটা বিষয় লৈ আপোনাৰ তাত কিবা এটা বিশেষ বুজা বুজি কিবা এটা থাকে, সেই বস্তুটোক লৈ পেলাই আপুনি কিবা এটা বিশেষভাৱে সেই বস্তুটোৰ কিবা এটা বস্তু বুজি পায় যোনটো আনে বুজি পোৱা নাই, আপোনাৰ তাৰমানে এটা এক্সট্ৰা ইনফৰমেশ্যন আছে সেইটো বস্তুক লৈ, আপোনাৰ এক্সট্ৰা নলেজ আছে সেইটো বস্তুক লৈ, ইউ হেভ ইনসাইট। আপুনি অলপ আৰু ডেপথত ইনফৰমেশ্যন পাইছে, ঠিক আছে। আপোনাক মই এটা টপিক দিছো, সেই টপিকটোৰ বিষয়ে আগতে আপোনাৰ তাত একো ইনফৰমেশ্যন আছিলে, মই আপোনাক ৰিসাৰ্চ কৰি মেলি আনি এখন ৰিসাৰ্চ পেপাৰ সাবমিট কৰিলো সেই টপিকটো। এতিয়া আপুনি সেই ৰিসাৰ্চ পেপাৰখন পঢ়ি চালে, নাও ইউ হেভ সাম বেটাৰ ইনসাইটস into that topic, আপোনাৰ কিছুমান আৰু এক্সট্ৰা নলেজ ইনফৰমেশ্যন আছে সেই টপিকটোক লৈ, that is insight. Esteemed মানে respected, welcome esteemed guests, এনেকৈ যদি মই স্পিচ দিওতে বা কিবা এটা ফাংচন পাতোতে কওঁ, তাৰ মানে কি কৈছো, মই গেষ্টবোৰক কৈছো যে ইউ আৰ ৰেসপেক্টেড গেষ্ট আৰু আপোনালোকক মই স্বাগতম জনাইছো, ৰাইট। সো esteemed মানে respected. Precipitous, precipitous মানে কি, precipitous বুলি যেতিয়া কোৱা হয়, বৰষুণ যেতিয়া পৰে ন, precipitation বুলি কোৱা হয়। এতিয়া চাও, precipitation বুলি যদি আমি বৰষুণক কওঁ, বৰষুণ এনেকে ওপৰৰ পৰা তললৈ পৰে নে নাই, this is how rain falls, downward movement ন, precipitation বুলি কোৱা হয় সেইকাৰণে এটোক, ঠিক আছে। আৰু precipitous মানে কি, তাৰ মানে something that is moving downward, যোনটো তললৈ নামি গৈ আছে। petrified মানে কি, extremely scared, অত্যন্ত যদি এজন মানুহে ভয় খাইছে তেনেহলে তো পেট্ৰিফাইড হৈছে বুলি কম, ঠিক আছে।
এতিয়া ইয়াতে কৈছে সেলছত স্লাইড এটা হৈছে আৰু এটো এটা ফাইনান্সিয়াল প্ৰবলেম হয় ইকোনমিক প্ৰবলেম এটা হয় ফাইনান্স মিনিষ্টাৰে যদি এটো মাতিবলগীয়া হৈছে আৰু কৈছে দেয়াৰ আ হোষ্ট অফ ফ্যাক্টৰস কেইবাটা কাৰণৰ বাবে এই সেলছত ইণ্ডিয়াৰ যোনটো অটোমোবাইল সেক্টৰ তাতে সেলছত কি হৈছে প্ৰবলেম হিচাপে লিষ্ট কৰিছে ন এটো বস্তু ফ্যাক্টৰস আছে বুলি যেটা কৈছে তো স্লাইড মানে এনেকে নামি অহা ল্যান্ডস্লাইড বুলি যেনেকে ক তললে নামি আহিছে ন সো স্লাইড শব্দটোৰ কাৰণে কোনটো এডজেক্টিভ ইউজ কৰিব পাৰো আউট অফ দিস ফোৰ ওয়ার্ডস precipitous will be the right one যোনটো বৰষুণৰ লগত ৰিলেটেড কাৰণ rain also moves downward আৰু ইয়াতে স্লাইড হৈছে বুলি কৈছে স্লাইড এণ্ড সেল স্লাইডটো যেনেকে ল্যান্ডস্লাইড তললে নামি আহে মাটি ৰাইট তাৰ মানে গ্ৰাফটো নামি আহিছে সেলছৰ গ্ৰাফখন তাৰ মানে তললে নামিছে দ্যাট মিন্স সেলছ কমিছে হে প্ৰবলেমটো এড্ৰেছ কৰিছে ক্লিয়াৰ precipitous is the correct answer বুজি পালে গুটেকিটা ওয়ার্ডস ডিসকাস কৰিছো যাতে একো ডাউটস থাকি নাযায় নেক্সট কোৱেশ্চন given the transformational effects of digitization it may seem dash to think through the risks before allowing new technologies to take hold এটা চাও সিম্পল বস্তু এটা কৈছো যে ডিজিটাইজেশন হোৱাৰ লগে লগে বহুত ট্ৰান্সফৰমেশন আহি যায় যেনেকৈ আপুনি ভাবি চাওক আপোনালোক যেতিয়া সৰু আছিলে আপোনালোকে সাগে তেতিয়া পুৰণি 500 টকীয়া 1000 টকীয়া নোটটো দেখিছে ৰাইট আপোনালোকৰ টাইমত কয়েন্স বোৰ বেলেগ আছিল আপোনালোকে কেতিয়াও দোকানত এটো ভাবি যোৱা নাছিল যে মই মোবাইলটো হাতত লৈ গলে মোৰ দোকানত বস্তু কিনিব পাৰিম আপুনি হাতত পইচা লৈ যাব লগিয়া হৈছিল কিবা এটা কিনিম বুলি যদি গৈছে দোকানত আজিৰ দিনত কি হ'ল পইচা নাথাকিলেও মানুহ আৰামছে উলাই গৈ বস্তু কিনিব পাৰে মোবাইলে দি পে কৰিব পৰা হৈ গল ট্ৰান্সফৰমেশন আহি গল ন ডিজিটাইজেশন হোৱাৰ লগে লগে সো ট্ৰান্সফৰমেশন এফেক্টস আৰু বহুত ফুংকালে আহি গল এটো এক বছৰ আমি জাস্ট পঢ়িহে আছিলো কিবা ক্যাশলেস ইকোনমি কথা এটা নেক্সট ইয়াৰৰ পৰা আমি দেখিছো আমি সবে হেটোই ইউজ কৰি আছো ইটস ভেৰি কুইক সো যিহেতুকে ইমান পটাপট ট্ৰান্সফৰমেশন আহি যায় ডিজিটাইজেশনৰ কাৰণে ইট মে সিম কি টু থিংক থ্ৰু তাৰ মানে একদম দূৰলৈকে ভাবি চোৱা কথা কৈছে টু থিংক থ্ৰু সামথিং মানে টু হেভ আ লং টাৰ্ম থিংকিং মেথড যে ৰিস্কস কি আহিব পাৰে নতুন টেকনলজি এটা আমি যদি আমাৰ লাইফত ইন্ট্ৰোডিউস কৰি দিও হেতু কি ৰিস্ক থাকিব পাৰে আজিকালি মোবাইলটো বহুত কমন বস্তু হৈ গৈছে কিন্তু আপুনি ভাবি চাওক সৰু বাচ্চাটা সৰু পৰা যদি মোবাইলটো চাই থাকে তাৰ এটেনশন স্পেনটো কিমান প্ৰবলেমেটিক হ'ব পিছত পঢ়া শুনাটো তাৰ অসুবিধা হ'ব যে পঢ়িবলৈ কিবা এটা বস্তু ধ্যান দি বহুত দেৰি বহিবলগীয়া হ'ব হি নোৱাৰা হৈ যাব পাৰে কাৰণ তাৰ মাইন্ডটো সৰু পৰা হেনেকে কন্ডিশন হৈ গৈছে যে শৰ্ট টাৰ্ম মেমৰি অলপ ছুটি 30 সেকেন্ডৰ ভিডিও চাই থাকা অভ্যাস হৈ গৈছে সো ৰিস্কস বোৰ ভাবি চাব লাগে সো হেতু বস্তু কি আগতিয়াকৈ ৰিস্ক ভাবি চোৱা কোৱালিটি হেতুক আমি কি বুলি কও prudence বুলি কও prudence means to be careful so ইয়াতে কোনটো আনসাৰ কাৰেক্ট this is the right word prudent it may seem prudent to think through the risks ঠিক আছে হেনেকে ভাবি চোৱাটো prudent হ'ব হেতু careful হোৱা হ'ব আৰু হেতু হোৱাটো ভাল ঠিক next while economic textbooks have long relied on a utility maximization model of economic decision making Robert J Shiller and other behavioral economists continue to dash that human behavior is not so simple তাৰ মানে কি বুজাইছে চাওক ইকোনমিক টেক্সটবুকস বুৰে ইকোনমিক্সৰ টপিকটোৰ ওপৰত যোনবোৰ কিতাপ লিখা গৈছে গৱেষণা কৰি সেই কিতাপবোৰ বহুত আগৰ পৰাই তেওঁলোকে এটা ইউটিলিটি ম্যাক্সিমাইজেশন কনসেপ্ট এটা তেওঁলোকে প্ৰমোট কৰি আহিছে ডিসিজন মেকিংৰ ক্ষেত্ৰত ঠিক আছে ইউটিলিটি ম্যাক্সিমাইজেশন তাৰ মানে এটা বস্তু ইউজ কৰতে বেসিক্যালি ওয়ার্ডটো যদি মই এনে ইটু টার্মত যাও উইদাউট গোইং ইনটু ইকোনমিক পার্সপেক্টিভ ইউটিলিটি ম্যাক্সিমাইজেশন মানে কি ইউটিলিটি মানে এটা বস্তুৰ ইউটিলিটিটো তাক ইউজ কৰিব পৰা ক্যাপাসিটিটো হেতু ম্যাক্সিমাইজ কৰা হেতু যিমান পাৰি বেছিকৈ ইউজ কৰা যাতে তাৰ পৰা একদম বেস্ট আমি আউটপুট পাও ইউটিলিটি ম্যাক্সিমাইজেশন কৰা এটা প্ৰিন্সিপল প্ৰমোট কৰিছে কিতাপবোৰে কিন্তু ৰবাৰ্ট জে শিলাৰ আৰু অন্য বিহেভিয়ৰাল ইকোনমিক্স মানে হিউম্যান বিহেভিয়াৰ ষ্টাডি কৰে তেওঁলোকে কি কৈ আহিছে যে হিউম্যান বিহেভিয়াৰ বস্তুটো ন ইমান সহজ বা সৰল নহয় যে আমি অকল ইউটিলিটি ম্যাক্সিমাইজেশনৰ নিচিনা এটা টপিক ইউজ কৰি পেলাই হেতুক আমি তাৰ গুটে ইনষ্টিংক্টস আৰ্জেস ডিসিশনস বোৰ গাইড কৰিব পাৰিম বা হেকিনিক এটা ব্ৰেকেটত ঢালি দিব পাৰিম সো তাতে আৰু বহুত কথা আহিব তাৰ মানে ইউটিলিটি ম্যাক্সিমাইজেশন মডেলৰ বাহিৰৰ আৰু বহুত কথা আহিব লাগে হেতু তেওঁলোকে কোৱা মতে সো তেওঁলোকে হেতু বস্তু কি কৰিছে বাৰ্জ কৰিছে বিগত কৰিছে এক্সাজাৰেশন কৰিছে ডেমনস্ট্ৰেট কৰিছে তেওঁলোকে হেতু বস্তু ডেমনস্ট্ৰেট হে কৰি আহিছে চাও বাৰ্জ মানে কি আপুনি পাৰমিশন নোহোৱাকৈ অনুমতি নোহোৱাকৈ আপুনি যদি কৰবাত খুমাই আহে আপুনি অফিস এটাত মানুহে কাম কৰি আছে বুলে আপুনি কেবিনেটত সোমাব বিচাৰিছে মেনেজাৰজনৰ দুৱাৰত আপুনি মে আই কাম ইন স্যাৰ মে আই কাম ইন মেম বুলি কৈহে সোমাব আপুনি খসাখস সোমাই নাহে সো হেতু বাৰ্জিন কৰা বুলি কয় যদি আপুনি পাৰমিশন নোহোৱাকৈ সোমাই আহে কৰবাত বিগত মানে জুনে মানুহক ক্লাसेसত ডিভাইড কৰে যে এইখিনি মানুহৰ লগত মই ভালকৈ চলিম এইখিনি মানুহক মই দেখিব নোৱাৰো বিগট্ৰি বুলি কোৱা হয় এটো মানুহক বেলেগ বেলেগ কথা লৈ পেলাই স্পেশালি ৰেস পাৰ্টিৰ কথা লৈ পেলাই যদি আপুনি ডিসক্ৰিমিনেট কৰে হে ডিসক্ৰিমিনেটৰি বিহেভিয়ৰটো থাকিলে মানুহজনক বিগট বুলি কোৱা হয় আৰু হে ডিসক্ৰিমিনেশনৰ বিহেভিয়ৰটো বিগট্ৰি বুলি কোৱা হয় এক্সাজাৰেশন মানে বঢ়াই চঢ়াই কোৱা এক হলে দুই বুলি কোৱা
that is exaggeration. So yate ei kunotu word fit নহয়, the only word that fits here is demonstrate, because they are experts. Robert J. Schiller আৰু বাকি অন্য ইকনমিক্স বোৰ তেওঁলোক এক্সপাৰ্টছ হয় বিহেভিয়াৰ ইকনমিত, তেওঁলোকে ডেমনস্ট্ৰেট কৰি আহিছে এই কথাটো যে হিউম্যান বিহেভিয়াৰ বস্তুটো ইমান সিম্পল নহয়. ডেমনস্ট্ৰেট ইজ দ্য কাৰেক্ট word. Clear? That is the right verb. Even as the International Monetary Fund warns of a synchronized global slowdown, the wealth of the very rich continues to grow dash. So, IMF, International Monetary Fund, it is Tom Cruise or Mission Impossible or IMF to নহয় de. Impossible Mission Force, hetu নহয়. So, International Monetary Fund, IMF. তেওঁলোকে কি কৈ আহিছে যে এটা synchronized global slowdown এটা বিষয় তেওঁলোকে warning দি আহিছে যে গোটেই পৃথিৱীত গ্লোবাল তাৰ মানে গোটেই পৃথিৱীত তাৰ মানে গোটেই ইকনমিটো as a whole the global economy is slowing down. Synchronize হৈছে বস্তুটো. Synchronize মানে কি একেলগে ইয়াৰ তাল মিলি আছে, তাল মেল মিলি থকাটো synchronize হোৱা বুলি কয়. সো একেলগে সব কান্ট্ৰি বিলাকৰ গ্লোবাল ইকনমিটো তাৰ মানে স্লো ডাউন হৈ আহি আছে, কিন্তু তাৰ মাজত আকৌ দেখা পোৱা গৈছে যে যদিও কান্ট্ৰিজ বোৰ ইকনমিটো স্লো ডাউন হৈ আহিছে গ্লোবালি, যোনবোৰ অত্যন্ত ধনী মানুহ তেওঁলোকৰ যোনটো ৱেলথ ধন সম্পত্তি হেতু কিন্তু বাঢ়ি গৈ আছে. আৰু কেনেকৈ বাঢ়ি গৈ আছে হেতু বস্তু ওয়াৰ্ডটো কি ইউজ কৰিম, হাউ ইজ ইট গ্ৰোইং, এডভাৰ্ব এটা লাগে তাৰ মানে চাওক টু গ্ৰো ইজ আ ভাৰ্ব, আৰু তাকো এইটো টু গ্ৰো লিখিছে, টু প্লাস ফাৰ্স্ট ডিগ্ৰী অফ দ্য ভাৰ্ব, এইটো ইনফিনিটিভ ফৰ্ম দ্য ভাৰ্ব বুলি কোৱা হয়. ইয়াতে এডভাৰ্ব এটা লাগে. এই এডভাৰ্বটো কেনেকৈ লিখিম চাওক, কেনেকৈ গম পালো ইয়াতে এডভাৰ্ব লিখিম বুলি বুজক ষ্টুডেন্টস. এইটো এটা ভাৰ্ব হয়, এইটো এটা ক্ৰিয়া শব্দ ন, গ্ৰো, ইট ইজ আ ভাৰ্ব, কিবা এটা বস্তু বৃদ্ধি হোৱা, গ্ৰো হোৱা এটা ক্ৰিয়া, এইটো এটা ভাৰ্ব ক্ৰিয়া শব্দ. ক্ৰিয়াটোক আমি আৰু অলপ বিৱৰণ দি ক'ব খুজিছো, কেনেকৈ গ্ৰো কৰিছে বস্তুটো, খুব সোনকালে খুব স্লোলি কেনেকৈ গ্ৰো কৰিছে. ভাৰ্বটোক ডিসক্ৰাইব কৰিব খুজিছো, ভাৰ্বক ডিসক্ৰাইব কিহে কৰে, এডভাৰ্বে কৰে. মনত ৰাখিব, এডভাৰ্ব ডিসক্ৰাইবস ভাৰ্বস, ঠিক আছে, এইটো লিখি ৰাখিব পাৰে. ক্ৰিয়া শব্দক ডিসক্ৰাইব কৰে, এডজেক্টিভ শব্দক ডিসক্ৰাইব কৰে, আৰু অন্য এডভাৰ্ব শব্দক ডিসক্ৰাইব কৰে এডভাৰ্বে. ঠিক আছে, এই ৰুলসবোৰ জানিলে আমাৰ কাৰণে ইজি হয়. এতিয়া চাওক ইয়াতে যদি কোনবাটো শব্দ এডভাৰ্ব নহয় হেতু আনসাৰ হ'বই নোৱাৰে. প্লেসিড মানে শান্ত, হেতু এটা এডজেক্টিভ হয়. মই নদী এটা ক'ব পাৰো প্লেসিড বুলি, প্লেসিড ৰিভাৰ, তাৰ মানে বহুত শান্তভাৱে বৈ আছে পানীখিনি, কিন্তু হেতু verb adjective বা adverbক describe কৰিব নোৱাৰি প্লেসিড বুলি, ৰাইট? নাউন এটাক পাৰি, সো হি adjective হয়, ই adverb নহয়. সো ইয়াক আমাক লাগে কি adverb. unabated is an adverb. yes, unabated মানে কোনো ধৰণৰ বাধা বিঘিনিৰ সন্মুখীন নোহোৱাকৈ যদি এটা বস্তু আগবাঢ়ি গৈছে বা বৃদ্ধি হৈ গৈছে এটো unabated বুলি কয়. plaintiff যোনে কোৰ্টত আহে plaintiff বুলি কয়, কিবা এটা কমপ্লেইন লৈ পেলাই, হেতু মানুহ এজন, এটো এটা নাউন হয়, ৰাইট? সো এটো আনসাৰ নহব. philanthropic is an adjective. মানুহ এজনে খুব যদি ধন পাতি তেওঁ বোলে চ্যাৰিটি দিয়ে, philanthropic মানুহ বুলি কোৱা হ'ব. মানুহ এজনক, নাউন এটাক মই ডিসক্ৰাইব কৰিব পাৰো philanthropic বুলি. দিস ইজ এন এডজেক্টিভ, নট এন এডভাৰ্ব. এটা এডভাৰ্ব আছে unabated. that is the answer. বুজি পালে? সো আপুনি যদি পাৰ্ট অফ স্পিচ কোনটো ব্যৱহাৰ কৰিব লাগে আ কোৱেশ্চনটো ফিল ইন দ্য ব্ল্যাঙ্ক হেতু যদি জানে, অপচনছৰ পৰা আনসাৰ ওলোৱাৰ পৰা চান্সেছ থাকে, এলিমিনেশন প্ৰসেস ইউজ কৰিব পাৰি. সো নট ডি, দোজ অফ ইউ হু আৰ গোইং ফৰ ডি. unabated, the wealth of the very rich. সো wealth মানে philanthropy আহি যাব, হেতু কথা নহয়. ধনী মানুহ এজনে পইচা চ্যাৰিটি দিছে, এটো philanthropy কৰিছে, কিন্তু ধনী মানুহবোৰৰ সম্পত্তি যদিও গোটেই পৃথিৱীৰ ইকনমি স্লো ডাউন হৈছে, তেওঁলোকৰ কিন্তু ওয়েলথ কমি যোৱা নাই, তেওঁলোকৰ কিন্তু ওয়েলথ বাঢ়িয়ে গৈছে. তাৰ মানে তাতে কোনো ধৰণৰ বাধা বিঘিনি তেওঁলোকে পোৱা নাই. their wealth is growing unabated without any problems, without any hindrances or blockades. so unabated is the answer. ঠিক আছে, unabated এৰ অৰ্থটোই হৈছে কোনো ধৰণৰ বাধা নোহোৱাকৈ. ক্লিয়াৰ? he was not allowed for the teacher to read in a low voice. এটো এতিয়া আমাক এটা প্ৰশ্ন দিছে, প্ৰশ্নটো বুজক কেনেকুৱা হয়, যে আমাক এটা বাক্য লিখি দিছে প্ৰশ্নটোত, আৰু কৈছে যে বাক্যটোত কোনটো অংশত ভাগ কৰি দিছে ন, এ বি সি ডি কৈ, এই চাৰিটা ভাগৰ বা তিনিটা ভাগৰ, সি ডি ইজ নো এৰৰ বাৰু, এ বি সি ভাগ কেইটাৰ ভিতৰত ক'ত ভুল আছে, কিবা ত্ৰুটি আছে, ক'তো যদি এৰৰ নাই তে অপচন ডি, নো এৰৰ পাৰ্টটো আমি কৰিম যে নো এৰৰ. ঠিক আছে, হোৱাট ইজ দ্য আনসাৰ? ভেৰি সিম্পল ন, এইটো নিজে চাওক. হি ৱাজ নট এলাউড, চাওক তেওঁক এলাউ কৰা নাছিলে টিচাৰজনে মনে মনে পঢ়িবলৈ, ঠিক আছে, বা ভয়েসটো লো কৰি পঢ়িবলৈ, ডাঙৰকৈ পঢ়িব গৈছে ক্লাছত, সবেই যাতে শুনা পায়, একদম লাষ্ট বেঞ্চৰ পৰা ফাৰ্স্ট বেঞ্চ সবেই শুনা পাব লাগিব, টিচাৰজনে হেতু কৈছে. সো ইয়াতে এলাউ কৰা নাই কোনে, টিচাৰ গৰাকীয়ে বা টিচাৰজনে. সো ফৰ দ্য টিচাৰ, টিচাৰজনৰ বাবে নে টিচাৰজনে এলাউ কৰা নাই? টিচাৰজনে এলাউ কৰা নাই ন, এলাউ নকৰা কামটো কাৰ মাধ্যমেৰে হৈছে, টিচাৰজনৰ মাধ্যমেৰে হৈছে. সো মাধ্যম বাই বুলি লিখিম, টিচাৰজনৰ বাবে হোৱা নাই হেতু বস্তু, ফৰ দ্য টিচাৰ নহয়. ঠিক আছে, so here the answer is option কোনটো হ'ব, এটো পাৰ্ট বি ন, so answer is b. ক্লিয়াৰ? বুজি পালে? এৰৰটো কি, ফৰ লিখা আছে, লিখিব লাগিছিল কি বাই. এটো কোৱেশ্চন কিহৰ ওপৰত আধাৰিত, প্ৰেপজিশনৰ ওপৰত আধাৰিত. so preposition মনত ৰাখিব, is a very important topic. এই যোনটো বেচটো কৈছো আজি মই,
গুৱাহাটী হাইকোৰ্ট বেচটো JAA পৰীক্ষাৰ বাবে তাতে এই টপিকছবোৰ যোনবোৰ মই হাইলাইট কৰি দি গৈছো পাৰ্টছ অফ স্পীচ এইবোৰ প্ৰেপজিশনৰ এইটো টপিক এনেকুৱা কনসেপ্টবোৰ মই পুৰা ইন ডেপথ বুজাম সো আপোনালোকে যদি এইবোৰ কনসেপ্টছ কেনেকৈ ক্যাচ কৰিব লাগে কেনেকৈ কোৱেশ্চনত ব্ৰেইনটো চলাব লাগে গম পাব লাগে যে এইটো কোৱেশ্চনৰ টপিকটো এইটো হৈছে এইটো টপিকৰ এই ৰুলটো এই কনসেপ্টটো এপ্লাই কৰিলে এইটো বস্তু যদি নাজানে ডাউটফুল হয় নিজক লৈ বা যদি ভালদৰে জানে যে আপুনি ইংলিশত উইক বেচটোত জয়েন কৰি ল'ব পাৰে এট আ ভেৰি এফৰ্ডেবল প্ৰাইচ স্টাৰ্ট হৈ যাব 12 তাৰিখৰ পৰা প্ৰিপাৰেচন আমি যিমান সোনকালে স্টাৰ্ট দিম সিমান ভাল 12 তাৰিখৰ পৰা জয়েন কৰক গোটেই ষ্টাডি প্লেনটো আপোনালোকে এপত দেখা পাব ষ্টাডি প্লেনটোৰ মতে ক্লাছেছ হৈ গৈ থাকিব আপোনালোকে ধুনীয়াকে গোটেইখিনি বস্তু কভাৰ কৰি ল'ব পাৰিব বিফৰ দ্য এক্সাম ইংলিশত আৰু উইক হৈ নাথাকে তাৰপিছত আপোনালোক সেইটো মোৰ গ্যাৰান্টি সিনোনিম সমাৰ্থক শব্দ ফৰ দ্য ৱৰ্ড সলিচিট ঠিক আছে সলিচিট বুলি যদি কৈছো সলিচিটৰ সমাৰ্থক শব্দ কি হ'ব কমান্ড ৰিকোয়াৰ এগ্ৰি ৰিকুৱেষ্ট answer is no answer it is not C here the answer is not C solicit আপোনালোকে বিয়াৰ চিঠিখন কেতিয়াবা চাব আপোনাক যেতিয়া ঘৰত আহি কোনবা আলহী আহি পেলাই আপোনাক যেতিয়া বিয়াৰ চিঠি এখন দি থৈ যায় পঢ়ি চাব ইংৰাজীত কি লিখা থাকে we solicit your gracious presence এনেকুৱা ধৰণে লিখা থাকিব হয়নে পঢ়ি চাবচোন এনেকৈ লিখা থাকে অসমীয়া অংশটো অসমীয়া হিচাপত লিখা থাকিব ইংৰাজী অংশটো এনেকৈ লিখা থাকিব এই যে সলিচিট ওয়াৰ্ডটো লিখে তাৰ মানে কি your gracious presence আপোনাৰ উপস্থিতিটো বিচাৰিছে আৰু আপোনাৰ উপস্থিতিটো একদম বঢ়িয়াকে একদম তেল ৰহন হানি লিখিছে gracious বুলি ঠিক আছে আৰু সলিচিট কৰিছে আপোনাৰ উপস্থিতিটো সলিচিট কৰিছে মানে কি ৰিকুৱেষ্ট কৰিছে অনুগ্ৰহ কৰি আহিব এনেকৈ কৈছে ঠিক আছে বুজি পাইছে নিমন্ত্ৰণ দিছে আপোনাক সো তাৰ মানে the word is a synonym of the word request solicit is a synonym of the word request ekita pray eke meaning ote likha hoy clear next imbroglio buli kole samarthok shobdo ki hobo imbroglio samarthok shobdo synonym ki hoy agreement complication appointment championship see students imbroglio buli jetia koa hoy na ta mane eneko eta poristiti jot gondogol lagise khelimeli lagise thorilok dukhon dekhor majot juddho hoise Russia Ukraine আৰু তাতে এতিয়া এটা ক্ল্যাশ হৈ আছে এটা কমপ্লিকেটেড সিচুৱেচন হৈ গল ন নেগোসিয়েশনস হ'ব ডিসকাশনস হ'ব লাগিব তাৰ মাজত আকৌ গুলিয়া চলিব ড্ৰোন অ্যাটাকস চলিব ৰাছিয়াটো ৰিসেন্টলি ভিডিও উলিয়াই দিছে নিজৰ ড্ৰোন ফ্যাক্টৰি দেখাই দিছে কিমান ড্ৰোন আছে আমাৰ তাত চাইলো ৰাইট সো দ্যাটস এই সিচুৱেচন যে ক্ৰিয়েট হৈছে ये जो माहौल तैयार हुआ है रशिया यूक्रेन में कॉम्प्लिकेटेड है ना कॉम्प्लिकेटेड হৈ গৈছে এটো এটা ইমব্রোগ্লিও বুলি কব পাৰি দ্যাট মিন্স ইট ইজ আ কমপ্লিকেটেড সিচুৱেচন সো यस करेक्ट जो लोग बोल रहे हो कॉम्प्लिकेशन दैट इज द करेक्ट आंसर ठीक है इम्ब्रोग्लियो माने इट इज अ कॉम्प्लिकेटेड सिचुएशन इट इज अ कॉम्प्लिकेशन क्लियर सो सिनोनिम तो हेतुए है नेक्स्ट impudent সমাৰ্থক শব্দ লাগে impudent বুলি কলে what will be the correct synonym here impudent means see students when somebody is rude their behavior to bear ঠিক আছে rude misbehaved ঠিক আছে a person who behaves in a bad way ঠিক আছে so এই এনেকুৱা words বিলাক misbehave rude mean এনেকুৱা word বোৰ impudent or synonymous word হয় এটোৰ অৰ্থটো এটো if I call somebody impudent তাৰ মানে এটোৰ behavior ঠিক নহয় মানুহৰ লগত বেয়াকে behave কৰে তেওঁ so অন্য এটা শব্দত কি হ'ব another word would be not haphazard মানে বিশৃংখল আপুনি কামবোৰ কৰোতে একদম সিস্টেমত নকৰে হেনেকুৱা যদি হয় আপোনাৰ কামবোৰ মই কব পাৰো যে you work in a very haphazard manner there's no organization ঠিক আছে there's no sense of organization in your work ঠিক আছে your work is not organized হেনেকে যদি কও ঠিক আছে cautious মানে সাবধান gleeful glee is a word which is related to happiness remember glee মানে সুখী হৈ থকা খুব ফুৰ্তিত থকা gleeful মানে মানুহজন খুব ফুৰ্তিত আছে joyous would be a synonym আমাৰ ইয়াতে আনসাৰটো হ'ব insolent কি লাগে synonym লাগে না antonym yes synonym লাগে তো so yes আমাৰ আনসাৰটো হ'ব ইয়াতে insolent is another word which means behavior to be মানুহজন ঠিক আছে মানুহৰ লগত behave কৰিব নাজানে so insolent impudent these are all words that we use to talk about people who are ill mannered ঠিক আছে next rudimentary সমাৰ্থক শব্দ এটা লাগে rudimentary শব্দটোৰ বাবে এটা synonym লাগে options কেটা চাও কি দিয়া আছে take a look at the options crass gracious deliberate primitive crass মানে কি crass মানে যেতিয়া আপুনি কিবা বেয়া শব্দ এটা কলে slang এটা ইউজ কৰিলে crass বুলি কোৱা হয় your behavior in that moment is crass তাৰ মানে আপুনি খুব বেয়া ধৰণে বিহেভ কৰিছে যোনটো প্ৰিমিটিভ মানুহে যেনেকৈ বিহেভ কৰে আপুনি মডাৰ্ন সিভিলাইজ মানুহজনে তেনেকৈ বিহেভ কৰা কোনো কাৰণ নাই ঠিক আছে গ্ৰেচিয়াস
যোনটো মই অলপ আগতে কৈছিলো we solicit your gracious presence gracious মানে কি খুব সৌন্দৰ্যৰে ভৰা গ্ৰেচ থকা gracious বুলি কোৱা হয় এইটো বস্তু ঠিক আছে deliberate জানি শুনি কিবা এটা কাম কৰিলে deliberately কৰা বুলি কয় intentional তাৰ মানে intention আছে সেইটো বস্তু deliberately কৰা সেইটো deliberate বুলি কয় a deliberate move by the opposition তেওঁলোকে জানি বুজি তাৰ মানে সেইটো বস্তু কৰিছে primitive তাৰ মানে পুৰণি যোনটো বস্তু ডেভেলপ হোৱা নাই পুৰণি হৈ আছে primitive man বুলি যে আমি কওঁ early man caveman গুহাত থাকিছিলে জুই জ্বলাব শিকিছিলে হে পাথৰ দুটা কুবাই কুবাই ৰাইট তেওঁলোকে মডাৰ্ণ বস্তু বহুত নাজানিব আজি তেওঁলোক তেনেকুৱা আপুনি যদি টাইম মেচিন এটা লৈ তেনেকুৱা মানুহ গৈ পেলাই মোবাইল ফোন এটা দেখাই না পাগল হৈ যাব ৰাইট সো হেতু প্ৰিমিটিভ ওল্ড rudimentary বুলি ক'লে কি বুজে rudimentary মানে something which is very basic rudimentary যেনেকৈ আপুনি ইংলিশ পঢ়িব যদি আহে মোৰ তাত মই প্ৰথমতে আপোনাক কি ফাৰ্স্ট ক্লাছতে আপোনাক ভয়েস চেঞ্জ নেৰেশন পঢ়াব ধৰিম নেকি এইবিলাক এডভান্স বস্তু হয় বেক লাহে ধীৰে পঢ়িব মই ইংলিশৰ সেন্টেন্সৰ আপোনাক এডভান্স স্ট্ৰাকচাৰছ পঢ়াব ধৰিম নেকি নপঢ়াও মই প্ৰথম কি পঢ়াম বেসিক বস্তু পঢ়াম প্ৰথম কেদিন বেসিক বস্তু পঢ়াই লম যাতে আপুনি বেসিক্স খিনিৰ পৰা সলিড ফাউন্ডেশন এটা বনাই তাৰ ওপৰত আৰু বিল্ড কৰি যাব পাৰে সো হে বেসিক বস্তুখিনি rudimentary বুলি কয় যেনেকৈ পাৰ্টস অফ স্পীচ নাউন pronoun কি বস্তু verb কি বস্তু এখিনি একদম বেসিক্স these are the rudimentary concepts of english বুলি ক'ব পাৰি কাৰণে সো the basic concepts এটা চাও যোনটো বস্তু বেসিক হয় এটা মানে বহুত বেছি এডভান্স নহয় আৰু ঠিক তেনেকৈ প্ৰিমিটিভ বস্তুটো তেনেকুৱা এটা এক ধৰণে তেনেকুৱাই ন যোনটো বস্তু খুব বেছি এডভান্স নহয় ঠিক আছে সো ইট would be a synonym primitive is a synonym of rudimentary আৰু যেহেতুকে synonym হয় exact meaning নহয় সেইকাৰণে আপুনি rudimentary জাগাত primitive লিখি দিব নোৱাৰে ঠিক আছে কিন্তু synonymous হয় সমাৰ্থক হয় clear next find out which part of the following sentence has an error I used a pair of black trousers for a week I used a pair of black trousers for a week ক'ত ভুল আছে হেতু কক where is the error in this sentence I used a pair of black trousers for a week বুজি পাইছে ন সেন্টেন্সটো পঢ়ি আৰু ইয়াতে আপোনালোকে এক্সামত গন্ডগোল কৰিব পাৰে এনেকুৱা কোৱেশ্চন সেন্টেন্সেস বিলাকত এনেকুৱা কোৱেশ্চনছ বোৰত চাও ঠিকে পঢ়ি বুজি পোৱা গৈছে যে মই এটা azure black trousers a pair of black trousers মই এক সপ্তাহৰ কাৰণে ব্যৱহাৰ কৰিলো কিন্তু চাও ইউজ মানে ব্যৱহাৰ কৰা আপুনি পেনটো ব্যৱহাৰ কৰে নে পেনটো পিন্ধে বুজি পাইছে না এটো এটা কাপোৰ ন black trousers we are talking about a piece of clothing you don't use it for a week হ'ব পাৰে আপুনি কৰিব বিচাৰিছে যে মই পিন্ধিছো এক সপ্তাহৰ কাৰণে একেটা পেনটে পিন্ধি আছো এটো মই বেলেগ পেন পিন্ধাই হোৱা নাই এটো ধুব দিয়া হোৱা নাই so I used okay past tense to likhibo bisarisu di I wore a pair of black trousers for a week likhok clear so answer is ki error to quote it is part a it ase error to so a is the correct answer buzi pale albert to buzi paise manya samajh mein aaya b kyun nahi hoga dekho pair of black trousers sahi hai pair of jab bhi likhte ho na pair of likh ke hamesha plural mein likhoge monot rakhibo pair of likhile hoday plural pair of scissors pair of spectacles thik ase understood you will never write pair of black trouser s etu plural hote likha jabo this is the error ठीक है ना आप कपड़ा यूज नहीं करते आप कपड़ा पहनते हो okay verb to correct होबो লাগিব any financing that's secured by collateral steel mills textile factories power plants roads or land is in dash in India so any financing that's secured by collateral মানে কি গিৰবি যোনটো বস্তু ৰাখা হয় গিৰবি বুলি যে কয় হিন্দীত mortgage টা মানে যোনটো বস্তু as security এটা বস্তু এগেইনষ্ট ৰাখা হৈছে আজি আপুনি যদি বেংকৰ পৰা লোন লয় আপুনি যদি বেংকে যদি কয় ঠিক আছে আপুনি লোন লৈছে কাইলে যদি পইচাটো উভতাব নোৱাৰে তে কি কৰিব আপোনাৰ পৰা কেনেকৈ পইচা উলিয়াম আমি তেতিয়া আপুনি কৈছে এই মোৰ গাড়ীখন মই মৰ্গেজত দিছো কোলাট্ৰেল হিচাপে দিছো আপোনাক ৰাখি থক তাৰ মানে গাড়ীখন আপুনিয়ে চলাই থাকিব বেংকে একো নকৰে কিন্তু যদি কেতিয়াবা এনেকা হয় যে আপুনি লোনৰ পইচাটো দিবলগীয়া টাইমত নিদিয়া হয় তেতিয়া আপোনালোকৰ লিগেলি আপোনাৰ গাড়ীখন তেওঁলোকে জব্দ কৰি লব পাৰিব কাৰণ আপুনি হেতু কোলাট্ৰেল সিকিউৰিটি হিচাপে দি থৈছিলে দ্যাট ইজ কোলাট্ৰেল ঠিক আছে তো ইন্ডিয়াত যেনেকৈ আপোনাৰ ধৰি লওক ষ্টিল মিলছ টেক্সটাইল ফ্যাক্টৰিজ পাতিবোৰ যোনবোৰ এনেকুৱা কোলাট্ৰেলি সিকিউৰ কৰা প্ৰপাৰ্টিজ আছে এইবোৰ বৰ্তমান কিহত আছে ইজ ইন কি বুলি কও ইজ ইন কৰ্পোৰেল পাৰসিকিউট হৰ্ড ট্ৰাবল সব ইজ ইন বুলি যেটা কৈছে আমাৰ এটা পৰিস্থিতিৰ কথা ক'ব লাগিব ন ইজ ইন আ সিচুৱেশন কিবা এটা সিচুৱেশনটো কি হ'ব পাৰে কৰ্পোৰেল ইজ নট আ সিচুৱেশন persecute is not a situation it is a verb কাৰবাক persecute কৰিছে hoard is in hoard কেনেকৈ hoard হ'ব পাৰে hoard কৰা মানে কি এটো HORD hoard মানে এটো noun hoard মানে যেতিয়া বহুত বস্তু একেলগে কালেক্ট হৈ যায় hoard of হেনেকে কোৱা হয় hoard of zombies বুলি ক'ব পাৰি ঠিক আছে is in trouble ক'ব পাৰো পৰিস্থিতি এটা আছে বিপদৰ পৰিস্থিতিত আছে so trouble would be the right word বিপদৰ পৰিস্থিতি is in কৈছে ন in trouble ঠিক আছে
সো কিবা ইকোনমিক প্ৰবলেম আহিলে হ'ব পাৰে এনেকুৱা যে যিমান কোলেট্ৰেলত সিকিউৰ কৰি থোৱা লোন লৈ থোৱা প্ৰপাৰ্টিজ আছে বিপদত পৰি গৈছে বুলি ঠিক আছে ট্ৰাবল ইজ দ্য ৰাইট ৱৰ্ড নেক্সট হোম অফ হৰ্স ইজ কল্ড এইকেইটা পটাপট আনসাৰ দি দিয়ক এইকেইটা পটাপট আনসাৰ দিয়ক ঠিক আছে এইকেইটা ভোকাবুলাৰি কোৱেশ্চন হয় এইকেইটা জানিব লাগে আপোনালোকৰ যেতিয়া ষ্টেট লেভেল এক্সাম হয় ষ্টুডেণ্টছ মনত ৰাখিব আসাম পুলিচ আপোনাৰ গুৱাহাটী হাই কোৰ্ট এক্সাম ডিষ্ট্ৰিক্ট কোৰ্ট এক্সাম এনেকুৱা এক্সামছবোৰত এই এনেকুৱা ধৰণৰ কোৱেশ্চনছ কেতিয়াবা খুব কমনলি সুধি দিয়ে যেনেকে এনিমেল হোমছ ঠিক আছে এনিমেল হোমছ তাৰপিছত এনিমেল গ্ৰুপছ আৰু কি সুধে জানে হেইটোও কৈ দিছো আৰু কি ইম্পৰ্টেন্ট বস্তু আছে সব ভোকাবুলাৰি আপোনাক অপোজিট জেন্ডাৰ কোৱেশ্চন সুধি দিব পাৰে যে এটা কিবা বস্তু লিখি দিব তাৰে অপোজিট জেন্ডাৰটো ৱৰ্ডটো কি হেতু ক'ব দিব ব্যাচেলৰ বুলি কৈ দিলে ব্যাচেলৰ অপোজিটটো কি হ'ব ঠিক আছে হেনেকুৱা ৱৰ্ডছ সুধি দিয়ে সো অপোজিট ৱৰ্ডছ দিজ আৰ ইম্পৰ্টেন্ট কনসেপ্টছ মনত ৰাখিব এইবিলাকৰ পৰা কোৱেশ্চনছ আহে ঠিক আছে অবভিয়াসলি ইডিয়মছ এণ্ড ফ্ৰেজেছ পাৰ্টিটো আহিব ইডিয়মছ এণ্ড ফ্ৰেজেছ সিননিমছ এণ্ড এন্টনিমছ এইবিলাকটো থাকেই তাৰ উপৰি খুঁটিনাটি কোৱেশ্চনছ এইবিলাকৰ পৰা আহে এইকেইটা টপিকৰ পৰা ঠিক আছে ইডিয়মছ এণ্ড ফ্ৰেজেছ সিননিমছ এণ্ড এন্টনিমছ ৰাইট এইবোৰটো ইম্পৰ্টেন্ট হয়ে বাৰু ঠিক আছে ওয়ান ওয়ার্ড সাবস্টিটিউশন এইবিলাকটো থাকিবই কিন্তু তাৰ বাহিৰে তাৰ উপৰি এইবোৰ আৰু কেতিয়াবা স্পেলিংও সুধি দিয়ে দ্যাট ইজ অলসো ইম্পৰ্টেন্ট কেতিয়াবা স্পেলিং সুধি দিয়ে ঠিক আছে স্পেল চেক বুলি আমি যোনটো ক'ব পাৰো সো দিজ আৰ ইম্পৰ্টেন্ট ফ্ৰম ভোকাবুলাৰি পাৰ্সপেক্টিভ হোম অফ হৰ্স ঘোঁৰাৰ ঘৰটো কি বুলি কয় অষ্টাবল বুলি ক'ব পাৰি ইংলিছত ষ্টেবল বুলি কয় ঠিক আছে ষ্টেবল ইজ দ্য কাৰেক্ট আনসাৰ এ নেক্সট सर कलेक्टिव नाउन्स और लिस्ट्स मिल सकता है क्या आपसे पीडीएफ हाँ मिल सकता है मेरे टेलीग्राम ग्रुप में दिया हुआ है इशफाक टेलीग्राम ग्रुप में दी हुआ আছে स्टूडेंट्स कलेक्टिव नाउन्स और लिस्ट वन वर्ड सब्स्टिट्यूशंस और लिस्ट এবাৰ ফাইল সেকশনত গৈ চাব মোৰ টেলিগ্ৰাম গ্ৰুপটোত মোৰ টেলিগ্ৰাম গ্ৰুপৰ ফাইল সেকশনত চাব ফাইলস সেকশনটো যোনটো আছে টেলিগ্ৰাম গ্ৰুপত ঠিক আছে তাতে পাই যাব ওকে ইংলিশ বাই শুভম স্যার টেলিগ্ৰাম গ্ৰুপটোৰ নাম ইংলিশ বাই শুভম স্যার তাতে চাই লব ঠিক আছে ফাইল সেকশনত হোম অফ এন্ট ইজ কল্ড ফ্ৰী পিডিএফ তাতে বহুত আছে গুটেখিনি পঢ়িছা পাৰিব গুটেখিনি কামত আহিব আপোনালোকৰ হোম অফ এন্ট কি কয় এন্ট হিল বুলি কোৱা হয় ঠিক আছে এন্ট হিল ঠিক আছে মাটিৰে বালিৰে পাহাৰৰ নিচিনা শেপ এটা বনায় এন্ট পুৰে এটো এন্ট হিল বুলি কয় ঠিক আছে হোম অফ পিগ ইজ কল্ড পিগৰ ঘৰটো কি বুলি কয় গাহৰি পিগ ষ্টাই বুলি কয় মনত ৰাখিব পিগ ষ্টাই এবাৰত মনত ৰাখিব পিগ ষ্টাই চাওক এনেকে মনত ৰাখিব এন্ট হিল এবাৰত তেতিয়া আপোনাৰ এনিমেলটো বা ইনসেক্টটো আৰু লগতে ঘৰটোৰ নামটো মনত ৰাখিব পিগ ষ্টাই এন্ট হিল এনেকে ক'ব ঠিক আছে এনেকে পঢ়ি মনত ৰাখিব Sty is the correct answer here. Next, dealing with injuries and diseases of the bones or muscles. মাংসপেশী বা হাড়ৰ গাঁঠিৰ বেমাৰ আজাৰৰ লগত যোনে ডিল কৰে সেই ডক্টৰ বুলি নকয় ইয়াতে কি কৈছে ওচে ওয়াৰ্ডছ কেটা দেখিলে সেই লাইন অফ ষ্টাডিটো কি বুলি কয় সেই ফিল্ড অফ ষ্টাডিটো কি বুলি কয় অৰ্থোপেডিক্স অৰ্থোডক্স ফোনোলজি এটিমোলজি কোনটো কাৰেক্ট ওয়াৰ্ড ইজ অৰ্থোপেডিক্স ঠিক আছে অৰ্থোপেডিক্স ইজ দ্য কাৰেক্ট আনসাৰ মনত ৰাখিব অৰ্থ যেতিয়া ওয়াৰ্ডটো আহে ইট ইজ ৰিলেটেড টু bones and joints হাড় গাঁঠিৰ লগত জড়িত অৰ্থ শব্দটো ঠিক আছে সেইকাৰণে হাড়ৰ গাঁঠিৰ ডক্টৰজনক অৰ্থোপেডিষ্ট বুলি কোৱা হয় ঠিক আছে বজাৰত গলে সেই টেল এটা দেখাব ডক্টৰ অৰ্থ হাড় আৰু গাঁঠিৰ বিষয়ৰ কাৰণে ঠিক আছে নেক্সট a group of people assembled for religious worship সেৱা প্ৰাৰ্থনাৰ কাৰণে যদি এছাম মানুহ গোট খাইছে তেওঁলোকৰ সেই গ্ৰুপটোক সেই দলটোক কি নাম দিয়া হয় এনেটো সব মানুহ গোট খালে আমি ক্ৰাউড বুলি কওঁ মানুহ জমা হৈছে ক্ৰাউড হৈছে ভিৰ হৈছে কিন্তু এটা পাৰপাসৰ কাৰণে জমা হৈছে ফৰ ৰিলিজিয়াছ worship তেতিয়া কি বুলি ক'ব then we call it a congregation है ना then we call it a congregation ठीक है next one study of human development philology theology acoustics anthropology মানুহ জাতিটোৰ যোনটো story to journey to development আগৰ পৰা এতিয়ালৈকে কেনেকৈ গ্ৰো হৈ আহিলে কেনেকৈ ইভলভ কৰিলে হেতু কি বুলি কয় কোনটো ষ্টাডিত আহে আৰু মনত ৰাখিব লজি ইজ অলৱেজ ৰিলেটেড টু ষ্টাডি হা ষ্টাডি অফ কৈছে ন সো ষ্টাডি হলে সদায় লজি ওয়াৰ্ডটো আহে সো acoustics ইজ নট দি আনসাৰ আৰু মনত ৰাখিব acoustics বুলি ক'লে acoustics ইজ ৰিলেটেড উইথ সাউন্ড ৰুম এটা আপুনি যদি ক্ল্যাপ বজাই চাই কোট কোট আৱাজটো ৰিফ্লেক্ট হয় ইকো হয় আপুনি acoustics টো ষ্টাডি কৰি আছে সাউন্ডটো যদি ষ্টুডিও বনাব আছে ৰুমটোত আপুনি তাতে সাউন্ড প্রুফিং মেটেৰিয়েল লগাব লাগিব আপুনি চাব লাগিব কোৰ পৰা ৰিফ্লেক্ট হৈছে সাউন্ডটো ইখন ওয়ালৰ পৰা নে হিখন ওয়ালৰ পৰা সো ইখন ওয়ালত যদি বেছিকৈ ৰিফ্লেক্ট হৈছে সাউন্ডটো ইয়াতে মই একুষ্টিক ট্ৰিটমেন্ট কৰো ফোম লগাই দিও ৰাইট হেইবিলাক একুষ্টিক্সৰ ষ্টাডি হয় just an example to give to talk to you about acoustics other than that human development kole ki ahibo answer is yes anthropology correct aziz monisha correct sahi hai smriti correct ashmita correct banashri ha nikita correct dekho anthropology monot rakhibo anthropos is related to mankind thik ase mankind or logot related ei root word to anthropos is related to mankind thik ase so
এইটো মনত ৰাখিব এন্থ্ৰোপোলজি ষ্টাডি অফ লজি মিন ষ্টাডি অফ এন্থ্ৰোপছ mankind সেইকাৰণে হিউম্যান ডেভেলপমেন্ট বা ম্যানকাইন্ডৰ সাইডক এন্থ্ৰোপোলজি কয় সো আনসাৰ ইজ ডি নেক্সট এইটো কোৱেশ্চন চাওক এই কোৱেশ্চনটো ষ্টুডেন্টস আপোনালোকে স্ক্ৰিনশ্বট লওক ট্ৰাই টু সলভ দিস বাই yourself ঠিক আছে এইটো মই আজি আপোনালোকক এটা সেলফ প্ৰেক্টিস হিচাপে দিছো এইটো অলৰেডি মই আগতেও সলভ কৰাইছিলো প্ৰিভিয়াস ক্লাसेसত বাট ইউজ ট্ৰাই দিস বাই yourself without taking any help ঠিক আছে আৰু এইটোৰ আনসাৰটো কি হ'ব আপোনালোকে মোক কমেন্ট সেকশন এইটো ভিডিওত জনাবো ঠিক আছে let me know what the answer for this question will be ठीक है ये देखो इसको अच्छे से देखो ऑप्शंस देख लो स्क्रीनशॉट লৈ লগ এটোৰ আনসাৰটো কমেন্ট সেকশনত জনাবো নেক্সট ক্লাছৰ স্টাৰ্টিংত এটোৰ পৰা স্টাৰ্ট কৰিম ঠিক আছে ইয়াৰ নেক্সটটো চাও antonym for the word development antonym for the word development চাওক ডেভেলপমেন্ট বুলি কৈছো তাৰ মানে উন্নতি progress development হৈছে progress হৈছে তে যদি আগবাঢ়ি নগৈ পিছুৱাই যোৱা হয় হেতুক আমি কি বুলি কম তেতিয়া আমি কম that is the opposite of development antonym বিপৰীত শব্দ হেতুৱে বিচাৰিছে ঠিক আছে so what is the correct answer retrogression development হলে আগুৱাই গৈ আছে retrogression হলে পিছুৱাই গৈ আছে retro আমি যে কওঁ retro music পুৰণি মিউজিক মানে পাৰ হৈ আহিলো হেবুৰ সময় আকৌ উভতি গৈছো উল্টাই হে টাইমটো লৈকে যত মিউজিক হেতু মিউজিক চলি আছিল ঠিক আছে so therefore retrogression will be the correct answer উভতি যোৱা পিছলে উলুটি যোৱা ঠিক আছে development হলে আগবাঢ়ি যোৱা retrogression হলে পিছলৈ যোৱা germinate সমাৰ্থক শব্দ for the word germinate germinate বুলি কলে কি বুজিম germinate যেনেকৈ আপোনালোকে সায়েন্সত পঢ়িছে ষ্টুডেন্টস পঢ়তে বীজ এটা যেতিয়া মাটিত ৰুই দিয়ে প্ৰথম যেতিয়া কলি ওলাই হেতুৰ পৰা হেতুক germinate হোৱা বুলি কয় seedটো কি হৈছে germinate হৈছে ৰাইট কলি ওলাইছে বীজৰ পৰা so germinate বুলি কলে what will be the correct synonym সমাৰ্থক শব্দ কি হ'ব ক'ব পাৰে আপুনি produce বুলি কিন্তু ইয়াতকে এটা বেটাৰ শব্দ দিয়া আছে ইয়াতে a closer synonym produce to এটা synonym হয় germinator but তাতকে এটা বেসিক closely related শব্দ এটা আছে germinator লগত এই অপশনছৰ ভিতৰত হেতু answer is yes d sprout correct জুনে জুনে d কৈছে একদম correct sprout হোৱা বুলি কয় চাওক seedsৰ ক্ষেত্ৰত the seed sprouts বুলি কয় the seed yes this ultimately the seed produces a tree হয় it produces a plant but এটা তাৰ কাৰণে স্পেসিফিক ওয়ার্ড আছে sprout হোৱা বুলি কয় ঠিক আছে next impediments বিপৰীতাৰ্থক শব্দ impediments অলপ আগতে এটা কোৱেশ্চনত মই আপোনালোকৰ লগত ডিসকাস কৰি থাকোতে মই কৈছিলো বাধা বিঘিনি এটোৰ কথা impediments ৰ মিনিংটোৱে হৈছে বাধা বিঘিনি so hurdles obstacles barricades barriers blockades এবিলাক সব শব্দ আপুনি impediments ৰ লগত জড়িত কৰিব পাৰে so antonym কি হ'ব বিপৰীত শব্দ কি হ'ব চাও handicap মানে কিবা এটা আপোনাৰ কিবা এটা লিমিটেশন আহি গৈছে কিবা এটা বস্তুত obstacles মানে এটা বাধা পাই গৈছে obstruction মানে বাধা hindrance মানে বাধা so এবিলাক সব ইয়াৰ লগত synonymous হৈ নগল জানো these are all synonyms for the word impediments আমাক লাগে বিপৰীত শব্দ থাকিলে এটাই অপশন that is option e promoter যোনটো বস্তু আপোনাক প্ৰমোট কৰে যোনে আপোনাক আগবঢ়ুৱাই লৈ যায় আপোনাক বাধা নিদিয়ে ঠিক আছে বুজি পাইছে not hindrances আজিজ ঠিক আছে কেনেকে hindrances হ'ব বাকি সব এই গুটেই কেটা শব্দটো সিনোনিমে হয় impediments ৰ লগত বাধা বিঘিনি কথাই পাতি আছো হয় নে নহয় ये सारे वर्ड्स आपको कुछ ना कुछ ऑब्स्टिकल्स डिफिकल्टीज का ही बात बोल रहे हैं जो आपके रास्ते पे ऑब्स्ट्रक्शन बनके खड़ा होता है वही सब है ये सब लेकिन जो आपको आगे बढ़ने में हेल्प करता है वो ये है प्रोमोटर्स বুজি পালে যোনটো বস্তু আগবাঢ়িব হেল্প কৰে হেতু প্ৰোমোটাৰস হেতু এই বাকি গুটেই কেটা শব্দৰ এন্টোনিমি ঠিক আছে আৰু বাকি এইকেটা গুটেই কেটা শব্দ অল অফ দিস they are all synonyms এই গুটেই কেটা একেলগে মনত ৰাখিব পাৰে synonyms ঠিক আছে নেক্সট ওয়ান recuperate সমাৰ্থক শব্দ recuperator সমাৰ্থক শব্দ কি হ'ব recuperator সমাৰ্থক শব্দ কি হ'ব rehabilitate recover reimburse নে relocate চাওক খেলুৱৈ এজনে খেলি আছে ফুটবল খেলি আছে সাপোজ দৌৰি ইফাল দৌৰি পেলাই একদম ফুটবলটো ডিফেন্সৰ পৰা লৈ গৈ একদম মিডফিল্ডৰ লৈকে লৈ গৈ পেলাই ষ্ট্ৰাইকাৰটো পাস কৰাইছে বুলে ইপিনে বেলেগ অপজিশন টিমে বুলে গোল কৰিবলৈ এটাক কৰিছে হি ডিফেন্ড কৰিবলৈ যুজিছে বুলে ৰাইট কষ্ট কৰিছে ভাগৰি গৈ পেলাই হি যদি অলপ দেৰি কাৰণে যেটা বলটো একদম ফিল্ডৰ হিটু মূৰত আছে হি অলপ দেৰি হ'ব এইখিন টাইমত একো ডেঞ্জাৰ নাই কোনো প্লেয়াৰ এইখিনিত নাই মই অলপমান মই উখাটো লৈ ল ৰেষ্ট কৰি ল বহিয়ে দিছো লাগি 1 সেকেন্ডৰ কাৰণে ৰিকুপাৰেট কৰিব ট্ৰাই কৰিছে নিজৰ এনাৰ্জিটো নিজৰ ষ্টেমিনাটো কি কৰিব ট্ৰাই কৰিছে ৰিকভাৰ কৰিব ট্ৰাই কৰিছে সো কাৰেক্ট সিনোনিম কি হ'ব সমাৰ্থক শব্দ কি হ'ব recover would be the correct word ठीक है so correct answer here will be recover
ठीक है समझ में आया recuperate का मतलब क्या है तामाने निजर एनर्जी निजर स्ट्रेंथ टू रिकवर करा আকৌ ৰিগেইন কৰা হেতু ৰিকুপাৰেট কৰা বুলি কয় Take a look at this question now. Narration or question of students. He said, be quiet and listen to my words. He said, be quiet and listen to my words. Sauk. Eight to direct speech dia ase question to all of mon koroge edu bostu do. Narration নহলে difficult পায় বহুত students এ sauk edu easy হয় যাতে বুজি লওক He said, এইটো আমাৰ ৰিপৰ্টিং ভাৰ্ব এই শব্দটো ব্যৱহাৰ কৰাৰ পিছতে মই ইনভাৰ্টেড কমাস দি পেলাই লিখিছো এই মানুহজনে কলে কি এক্স্যাক্টলি এই যোনটো শব্দ লিখিলো said ইয়াতে কিবা asked told এইবিলাক ৱৰ্ড হৈ পাৰে এইটো কোৱা হয় ৰিপৰ্টিং ভাৰ্ব বুলি এইটো কোৱা হয় ৰিপৰ্টিং ভাৰ্ব ঠিক আছে এই ৰিপৰ্টিং ভাৰ্বটো কিহত লিখা আছে এইটো টেন্স টু চাওক said এইটো মই say লিখা দেখা পোৱা নাই কোৱেশ্চনটো say লিখা নাই will say লিখা নাই say লিখিলে বা says লিখিলে এইবিলাক প্ৰেজেন্ট টেন্স হল হয় will say এইটো ফিউচাৰ টেন্স হল হয় কিন্তু আমাক কি দিয়া আছে said এইটো কি হত আছে এইটো past tenseত আছে হয় নে নহয় যেতিয়া ৰিপৰ্টিং ভাৰ্বটো আপোনালোকে দেখিব যে past tenseত দিয়া আছে তেতিয়া আপুনি যেতিয়া এইটো ডাইৰেক্ট স্পিচৰ পৰা ইনডাইৰেক্ট স্পিচলৈকে নিব এই বস্তুটোৰ টেন্সটো চেঞ্জ কৰিব লগিয়া হৈ যাব পাৰে হেতু বস্তু ধ্যান ৰাখিব ঠিক আছে যদি প্ৰেজেন্ট টেন্স ফিউচাৰ টেন্স থাকে তেতিয়া কেতিয়াও চেঞ্জ নহয় টেন্স ঠিক আছে এতিয়া কথাটো হল আমি সেন্টেন্স কেটা চাও he said লাষ্টৰ পৰা চাইছো he said you should be quiet and listen to his words এটো you বুলি যে কলে he said you should be quiet হ'ব পাৰে নে ইয়াতে কোনো স্পষ্টভাৱে ইতিয়ালৈকে মই দেখা নাই যে ইউ বুলিয়ে কৈছে কাৰবাক এজন পাৰ্টিকুলাৰ মানুহক কৈছে ঠিক আছে ইয়াতে ৰেন্ডমলি তেওঁ সবকে কৈ দিছিলে যেন হে লাগিছে এজন মানুহ কোৱা নাই সো ইউ বুলি কোৱাটো কাৰেক্ট হ'ব না শিওৰ নহয় বাকি কেটা অপচন চাও he urged they should be quiet and listen to his words ঠিক আছে they should be quiet and listen to his words ঠিক আছে he urged them and said be quiet and listen to his words so he urged them and said be quiet যদি be quiet বুলি এনেকে and said be quiet লিখিব আছে এটো তো ৰিপৰ্ট এটো তো ডাইৰেক্ট স্পিচৰ নিচিনা লিখাই হৈ গল ন ইয়াতে যেনেকে লিখিল said be quiet এনেকে তো লিখা হৈ গল সো এটো তো কাৰেক্ট নহব আৰু he urged them to be quiet and listen to his words urged them to be quiet ঠিক আছে to be quiet দেখিছে to be quiet এনেকে লিখিছে ইয়াতে কোনটো কাৰেক্ট হ'ব এতিয়া মনত ৰাখক রুল এটা এপ্লাই কৰি বুজাই দি আছো এই তিনটা অপচন ভুল বি সি ডি আর রং Correct answer is A. জুনে জুনে A কৈছে correct. মনত ৰাখক যেতিয়া আপোনাক এটা এনেকুৱা statement দিয়ে য'ত এটা order লিখি লগ এটো বস্তু যদি পাহৰি যোৱা বুজেন লাগিছিল note this down everybody students note this down যদি আপোনাক এটা statement imperative statement হিচাপে দিছে imperative statement শব্দটো জানে নে যদি imperative নাজানে এটো বুজাই দি আছো imperative মানে হৈছে য'ত আপোনাক request ধৰি লওক please বুলি ক'লে কিবা এটা কথা please help me it is a request no request কৰিছে বা আপোনাক order দিছে sentence টোত যেনেকৈ ইয়াতে এটো এটা order হয় be quiet and listen to my words এটা order এটা command direction দিছে no order command direction etc এইবিলাক যেতিয়া থাকে এইবিলাকক আমি imperative sentence বুলি কওঁ আৰু imperative sentence এটা যেতিয়া ডাইৰেক্ট স্পিচত দিয়া থাকে ইনডাইৰেক্ট স্পিচত লিখিওতে সদায় আমি to বুলি লিখিলম to2 তাৰ পিছত আমি ডাইৰেকশনটো লিখি দিম যিয়ে কমান্ড ডাইৰেকশন ৰিকুৱেষ্ট কৰিছিলে ঠিক আছে যদি এনেকে দিয়া থাকে he said please help me he asked to help him হেনেকে লিখা যাব he said be quiet he urged them to be quiet বুজি পালে ইয়াতে বেলেগ কোড to লিখা দেখা পাইছে বাকি অপচনছত নাই লিখা সেই কাৰণে এটা অপচন ভুল এটো কাৰেক্ট বুজি পালে সিম্পল এতিয়া সিম্পল নে ঠিক আছে we must respect the elders ইয়াতে কৈছে voice changeত মনত ৰাখিব reported speech তো মই কলো narration ৰ ক্ষেত্ৰত যে tense change কৰিব লগিয়া হ'ব পাৰে reporting verb to past tense ত থাকিলে কিন্তু voice changeত কেতিয়াও tense change নহয় under no circumstances tense change কৰিব লগিয়া কথা নাহে so no tense change তাৰ মানে এটো এটা বহুত ডাঙৰ বস্তু বুজাই দিছো আপোনালোকক চাওক তাৰ মানে কি তাৰ মানে কোনবাটো অপচনত যদি এইটো টেন্সত নিলিখি বেলেগ টেন্সত লিখা দেখা পাইছে হেতু ভুল হেতু কাটক তেনেকে আনসার উলাই যায় কেতিয়াবা so we must respect the elders এটো সিম্পল প্ৰেজেন্ট টেন্স কথা এটো এটা ফ্যাক্ট হয় এটো সিম্পল প্ৰেজেন্ট টেন্সত আছে যদি সিম্পল প্ৰেজেন্ট টেন্সত আছে আমি কিবা বেলেগ টেন্সত লিখিম নেকি নিলিখো আমি টেন্স চেঞ্জ নকৰো so আমি কি লিখিম আমিও সিম্পল প্ৰেজেন্ট টেন্সত লিখিম The elders deserve respect from us. The elders must be respected. The elders must respected. Respect the elders we must. এটো তো গোটে সেন্টেন্স এ ভুল আৰু এটা বস্তু মনত ৰাখক যেতিয়া এই এনেকুৱা must may might can cannot should would এইবিলাক মডেল ভার্বস হয় এই কনসেপ্টস বোৰ যদি নাজানে বেস্ট সিধা সিধি জয়েন কৰক বেলেগ কথা ভাবি না থাকিব এই কনসেপ্টস বোৰ বহুত ইম্পৰ্টেন্ট জনাটো মডেল ভার্ব এটা হয় এটো মডেল ভার্ব থাকিলে সদায় আমি প্যাসিভ ভয়েসত লিখিবলৈ যাওতে মডেল ভার্বটো লিখিম তাৰ পিছত আমি be বুলি লিখিম
আৰু তাৰপিছত যোনটো আমাক verb দিয়া আছে verb টো কি ৰেসপেক্ট কৰিব লাগে ৰেসপেক্টটো ক্ৰিয়া হিচাপে লিখিছে ইয়াতে verb টোক আমি থাৰ্ড ডিগ্ৰীত লিখিম এই ৰুলটো এপ্লাই হ'ব সো ইয়াতে আমাৰ মডেল ভাৰ্বটো কি মাষ্ট সো আমি কি লিখিম মাষ্ট তাৰপিছত কি আহিব বি হয়নে সো মাষ্ট বি আৰু ৰেসপেক্টৰ থাৰ্ড ডিগ্ৰীটো কি ৰেসপেক্টেড সো মাষ্ট বি ৰেসপেক্টেড এনেকৈ লিখিব লাগিব সেন্টেন্সৰ মাজত হেতু কোড আছে মাষ্ট বি ৰেসপেক্টেড ভুল elders respect the elders no ভুল সো এইকেইটাটো ভুল উলালে the elders deserve respect no এটো ভুল এইটো আহিব লাগিব must be respected বুজি পালে the elders must be respected that is the correct answer so b is the right answer here এই এনেকুৱা rules ধেৰ আছে এই গুটেই rules বোৰ বেটছত পঢ়াবলৈ গৈ আছো এইবিলাক সব জনাটো দৰকাৰী গুটেইখিনি জানাটো দৰকাৰী এক্সাম যদি ক্র্যাক কৰিব আছে 50 মার্কস ধেমালি নহয় ইংলিশৰ এক্সামটোত সো গুটেইখিনি জনাটো দৰকাৰী The batch is very important for all the students who want to crack this exam. A hater of knowledge and learning. A hater of knowledge and learning. June knowledge, learning, hate kore. Teo ki boli koy? Sauk. Knowledge, learning, hate kora manujonok ki boli kom? Yes? Philologist, bibliophile, misogynist, misologist. Kundu correct? The correct answer is misologist. ठीक है misologist logy is study miss এটো এটা নেগেটিভ শব্দ কিবা এটা বস্তু বেয়া পোৱা হেট কৰা হেতু পিনে বেয়া চিন্তা ধৰা থাকা হেতু মিস শব্দটো ইউজ কৰে যেনেকে misunderstand misinterpret ই হলে নেগেটিভ সেন্সত লিখা যায় study বস্তুটো যোনে হেট কৰে misologist ঠিক আছে sad song এটা দুখ লগা গান এটা কোনটো ওয়ার্ড কারেক্ট হ'ব ইয়াতে মানুহ যেতিয়া মৰে ন when people die কিছুমান কালচাৰছত তেতিয়া গান গায় বেলেগে আহি পেলাই তেওঁৰ চিনাকি মানুহবিলাক আহি গান এটা গায় আৰু দুখ লগা গান গাব অবিয়াসলি মানুহ মৰিছে যেতিয়া হেতু ডাৰ্জ বুলি কয় ইটস কল্ড দ্য ডাৰ্জ এণ্ড ইটস আ স্যাড সং ইট ইজ আ ভেৰি স্যাড সং সো কাৰেক্ট আনসাৰটো ইয়াতে ডাৰ্জ ঠিক আছে ইটস আ ভেৰি ট্ৰেজিক পেইনফুল সং আ পায়োনিয়াৰ অফ আ ৰিফৰ্ম মুভমেন্ট এটা তাৰ মানে কিবা এটা চেঞ্জ সমাজত কিবা এটা চেঞ্জ আনিবলৈ যোনে কিবা এটা মুভমেন্ট এটা আনে এটা কিবা এটা ৰিভলিউশন এটা আনে হে মানুহজনক কি বুলি কয় apostle apothecary apotheosis renegade the correct answer is apostle বুলি কোৱা যায় যোনে লিড কৰে এটা ৰিভলিউশন এটা apostle ঠিক আছে কমিউনিষ্ট ফিলসফিটো যেতিয়া বহুত প্ৰেভেলেন্ট আছিল পৃথিৱীত তেতিয়া বহুত তেনেকা apostles ওলাইছিলে ৰাইট লিডাৰ্স ওলাইছিলে ঠিক আছে কিবা এটা চেঞ্জ আনিবলৈ ঠিক আছে না paltry p a l t r y paltry সমাৰ্থক শব্দ লাগে paltry মানে কি যদি মই আপোনাক এনেকৈ কওঁ যে he was only paid a paltry sum for his efforts তাৰ মানে কি বুজাইছো তেওঁৰ কষ্টখিনিৰ কাৰণে তেওঁৰ চেষ্টাখিনিৰ বাবে তেওঁক একদম অলপমান সামান্য অলপ পইচা দিয়া গ'ল he was paid a paltry sum of money paltry বুলি কৈ কি বুজাইছো সামান্য অকনমান বহুত বেছি বুলি বুজোৱা নাই সো paltry মিনিংটো কি হ'ব সমাৰ্থক শব্দ কি হ'ব মিনিং নকো সমাৰ্থক শব্দ সিনোনিম কি হ'ব insignificant যোনটো বস্তু একদমই ভ্যালু নাই ওয়ার্থ নাই সিগনিফিকেন্স নাই unfair তাৰ মানে ভেদভাৱ হৈছে সমান্তৰাল ভাবে হোৱা নাই বস্তুবোৰ unfair হৈছে এভাৰেজ তাৰ মানে একদম মানে মডাৰেট ঠিক আছে মিডিঅকাৰ ভালো নহয় বেয়াও নহয় এভাৰেজ পৰীক্ষাত যেনেকৈ আপুনি ভালো হোৱা নাই বেয়া হোৱা নাই এভাৰেজ হৈছে তাৰ মানে slovenly মানে কি ডাৰ্টি ঠিক আছে লেটি পেটি কাপোৰ সাপুৰ লেটাৰ পেটাৰ হৈছে that person looks slovenly হেনেকৈ ক'ব পাৰি ঠিক আছে তো কাৰেক্ট আনসাৰটো কি ইয়াতে A yes A not average paltry মানে কি মই কি বুজালো সামান্য অলপ পইচা দিছে কাৰবাক a paltry sum of money তাৰ মানে তেওঁৰ কাৰণে একো কামতে নাহিব এখিনি insignificant তেওঁৰ কাৰণে হেতু পইচা বুজি পালে insignificant is the right word last question was আজি চাওক 30 minutes 30 questions যোনটো আমি টাৰ্গেট লৈছিলো let's take a look at this the lowest point of something কিবা এটা বস্তুৰ একদম lowest point টো একদম তলৰ একদম লাষ্টৰ পইণ্ট যোনটো হয় যেনেকৈ ধৰি লওক এটা ল্যান্ডস্কেপ আছে ল্যান্ডস্কেপৰ এনেকা বহু ওখ পাহাৰ দেখিবলৈ পাইছো বুলি ক'বাত আৰু এটা জায়গা আছে য'ত একদম এটা দ খাল এটা আছে তো এই গোটেই ল্যান্ডস্কেপৰ লোৱেষ্ট পইণ্টটো এইটো ন এটু কি বুলি কম এটু হাইয়েস্ট পইণ্ট এটু কোৱা হ'ব সামিট বা এটু কোৱা হ'ব পিক ঠিক আছে বা এটুক আৰু এটা ওয়াৰ্ড ইউজ কৰিব পাৰি দ্যাট ইজ জেনিথ ইয়াৰ অপোজিটটো কি হ'ব লোৱেষ্ট পইণ্টটো এই পইণ্টটো কি বুলি কম that point will be called what the summit forte nadir cliff summit to nako gom palu কাৰণ summit is the highest point forte মানে কি forte মানে আপোনাৰ যত natural ability আছে forte natural ability বুলি কয় হেতু আপোনাৰ ধৰি লওক আপুনি সৰুৰ পৰা আপুনি দেখিছে আপুনি ম্যাথছত ভাল you have a forte in maths তাৰ মানে আপুনি ম্যাথছত আপোনাৰ natural ability এটা আছে cliff মানে আপোনাৰ এই এনেকুৱা ধৰি লওক পাহাৰ এখন আছে
পাহাৰখনৰ এটা মূৰত বোলে এনেকুৱা এটা জুঙা জেগা এটা ওলাই আছে বোলে ইয়াৰ পৰা মানুহ জঁপিয়াব পাৰে বোলে এনেকে ঠিক আছে তলত পানী চানী আছে বোলে জঁপিয়াব পাৰে ধুনীয়াকে দেখা পায় ন ভিডিঅ'ছ পাতি কিছুমান তেনেকে মানুহ পাহাৰৰ পৰা জঁপিয়াই পানীত জাপ মাৰে দিছ ইজ কল্ড এ ক্লিফ এই সেকশনটোত ক্লিফ বুলি কোৱা হয় এতিয়া কথাটো হ'ল আমাৰ আনসাৰটো কি এইকেইটাটো নহয় সো আমাৰ আনসাৰটো হ'ব এইটো নাদিৰ লোৱেষ্ট পইণ্ট ইজ কল্ড নাদিৰ মনত ৰাখিব NADIR ঠিক আছে সো এইকেইটা আজি আমাৰ কোৱেশ্চনছ আছিলে 30 কোৱেশ্চনছ ইন 30 মিনিটছ আশা কৰিছো আপোনালোকে বঢ়িয়াকে গোটেইখিনি কোৱেশ্চনছ গ্ৰামাৰ ভোকাবুলাৰি গোটেই সোমাই আছে ইয়াতে গোটেইখিনি ভালকে বুজিছে কোৱেশ্চন নম্বৰ 19 যোনটো আছে মই আপোনালোকক হেতু সলভ কৰিবলৈ ৰিএৰেঞ্জমেন্টৰ কোৱেশ্চন হয় সলভ কৰিবলৈ দিছো আৰু হেতু আনসাৰটো মই কমেন্ট সেকশনত জনাব কাৰেক্ট হৈছে না মই চাই দিম ঠিক আছে এণ্ড ষ্টুডেন্টছ আপোনালোক সকলোৰে বাবে যোনে যোনে ভালকৈ এই এক্সামটো দিম বুলি ভাবি আছে গুৱাহাটী হাই কোৰ্ট এক্সামটো ডিস্ট্ৰিক্ট কোৰ্টছ JAA এক্সামটো আপোনালোকে এই বেচটো মিছ নকৰিব এইম ইংলিছ বেচ মোৰ টেলিগ্ৰাম গ্ৰুপতো ইয়াৰে কমপ্লিট ডিটেইলছ পাই যাব আপোনালোকে আজি ইয়াতে 12 আগষ্টৰ পৰা আমি ক্লাसेছ ষ্টাৰ্ট কৰিবলৈ গৈ আছো অতি সোনকালে ক্লাছেছ ষ্টাৰ্ট হৈ যাব ডু নট মিছ দিস বেচ আৰু ইয়াতে গ্ৰামাৰ ভোকাবুলাৰি কম্প্ৰিহেনশন PYQs লগতে আপোনালোকে এখন কমপ্লিট ই-বুক যত গোটেই গ্ৰামাৰ ৰুলছ ভোকাবুলাৰি আপোনালোকৰ কাৰণে দিয়া থাকিব লগতে মোৰ পিনৰ পৰা কমপ্লিট অল the required study material and more গোটেইখিনি ইয়াতে পাই যাব লগতে ডাউট ক্লিয়াৰিং ক্লাसेছ আপোনালোকৰ কাৰণে বেলেগ এটা টেলিগ্ৰাম গ্ৰুপ যত আপোনালোকে কমপ্লিট নিজৰ ডাউট সাবমিট কৰিব পাৰিব ডাউটছখিনি মই পাৰ্সোনালি আপোনালোকক ক্লিয়াৰ কৰি দিম আৰু আপোনালোকে এক্সামৰ দিনটোলৈকে বেলেগ একো চিন্তা কৰিব নলগাকৈ জাস্ট ইংলিছৰ যিমানখিনি লাগতিয়াল বস্তু গোটেইখিনি পঢ়াটো কমপ্লিট কৰি ল'ব পাৰিব এই বেচটোৰ হৈতে আৰু অল অফ দিস নাও ইন্ট্ৰোডাক্টৰি যোনটো আপোনালোকক প্ৰাইচ দি থৈছে আদা 24/7 মাত্ৰ 399 টকা এই গোটেই বেচটো এই বেচটো যদি জয়েন কৰিব বুলি ভাবি আছে সোনকালে কৰক 12 তাৰিখৰ পৰা মই ক্লাছেছ ষ্টাৰ্ট দি দিম ইয়াতে আৰু আপোনালোকৰ লগত এই গোটেই যিমানখিনি আমাৰ সিলেবাস টপিকছ আছে গোটেইখিনি কভাৰ কৰিম আৰু আই ওয়ান্ট টু এনশ্যোৰ যে এই বেচটোত পঢ়া ষ্টুডেন্টছে এক্সামটো ক্ৰেক কৰি আহি মোক মিঠাই খুৱাওক Y577 টো মোৰ কোড হয় এই কোডটো এপ্লাই কৰিব ফৰ দ্য কোৰ্সেছ এই যেনেকৈ মই কোৰ্সটো দেখালো হেতুৰ কাৰণে বাকি কোৰ্সৰ কাৰণে এই কোডটো আপোনালোকক লোৱেষ্ট পসিবল প্ৰাইস আৰু লগতে এডিশনাল অফাৰ্স থাকিলে এডিশনাল অফাৰ্সখিনি লবলৈ সহায় কৰিব Y577S কোডটো কিতাপ মক টেষ্ট প্ৰেক্টিস পেপাৰছৰ বাবে কিউকি পঢ়েंगे साथ साथ विद शुभम सर's কোড Y577 সন্ধিয়া 5টা বজাত সোমবাৰৰ পৰা আপোনালোকে সোমবাৰ বুধবাৰ শুক্ৰবাৰ মনডে ওয়েডনেসডে ফ্ৰাইডে মোৰ লগত জয়েন কৰিব পাৰিব ইংৰাজী লাইভ ইউটিউব ক্লাसेছ কেইটাৰ কাৰণে সন্ধিয়া 5টা বজাত take care I'll see you in the next class session যদি ভাল পাইছে make sure you hit the like button before leaving the video and share this session with your friends বা ভন্টি দাদা ভাইটি যোনে প্ৰিপেয়াৰ কৰিছে এক্সামৰ কাৰণে তেওঁলোকৰ লগত যাতে তেওঁলোকৰ কামত হওক সেশনটো কোৱেশ্চন নম্বৰ 19 ৰ আনসাৰটো কমেন্ট সেকশন জনাব লগতে আপোনালোকে জনাব আপোনালোকৰ কিবা যদি ডাউটছ কোৱেৰিজ আছে সাবস্ক্ৰাইব কৰক চেনেলকে সাবস্ক্ৰাইব কৰিব পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম sir until next time take care see you soon everyone